এফালে প্ৰশাসনৰ এক্সকেভেটৰ চলিছে, আনফালে উচ্ছেদিত মানুহৰ বিৰণি। সোমবাৰে এনেদৰেই উচ্ছেদ চলিল কাৰ্বি আংলং পাৰ্বত্য জিলাৰ বোকাজানৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী লাহৰী জানত। কেৱল বাঁহৰ বেৰ, টিনৰ চালিৰ ঘৰেই নহয়, প্ৰশাসনৰ হাতোৰা, ইটাৰ গাঁথনিৰে নিৰ্মাণ কৰা পকী ঘৰতো। এই স্থান লাহৰীজানৰ 3 নম্বৰ ব্লকৰ অন্তৰ্গত দুদু কলনী। অভিযোগ, কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ অধীনস্থ আন্তঃৰাজ্যিক সীমান্তৱৰ্তী এই মাটিখিনি একাংশই বেদখল কৰি ভাড়াতীয়া ৰূপে ৰাখিছিল দিন হাজিৰা কৰা কিছুমান সাধাৰণ মানুহক। এই মানুহবোৰ ৰাজ্যৰ বিভিন্ন ঠাইৰ পৰা আহি ইয়াতেই থিতাপি লৈ চুবুৰীয়া নাগালেণ্ডকে ধৰি বিভিন্ন স্থানত শ্ৰম বিক্ৰী কৰি চলি আছিল। প্ৰায় 150 পৰিয়াল আৰু 1200মান বাসিন্দা আছিল এই অঞ্চলত। মোষ্টলি পিপল কামিং ফ্ৰম ডিফাৰেণ্ট পাৰ্টছ, মোষ্টলি দ্য ৰেণ্টেড পিপল, ঠিক হে, ইয়াৰ পৰা লোক যো কাউঞ্চিল কি মাটি থা উসমে যো মানে ইলিগেল তরিকে সে এনকোচ করকে রেন্টেড হাউস বগেরা বানা হুয়া থা ওয়াহ পে রহনে ওয়ালে লোক থে যো আলাগ আলাগ এরিয়া মে কাম করতে থে। পরবর্তী সময়ত কার্বি স্বায়ত্তশাসিত পরিষদ তথা প্রশাসনের সহিতে কেইবালানি আলোচনার অন্তত উচ্ছেদের সিদ্ধান্ত লওয়া হয়েছিল এই লোকসকলক। ইফালে উচ্ছেদের দিনা অর্থাৎ সোমবারে পুয়ারে পড়া কটকটিয়া নিরাপত্তা বেষ্টনী গড়ি তোলা হয়েছিল, নিয়োগ করা হয়েছিল আরক্ষী আর অর্ধসামরিক বাহিনীর প্রায় 400 জওয়ান। উচ্ছেদের বাবে প্রশাসনে ব্যবহার করে 11 এক্সকেভেটর। 400 সিকিউরিটি পার্সোনেল ইনভলভড হ্যাঁ, 150 CRPF এন্ড দেন 250 আর আসাম পুলিশ পিপল। আপ পিছলে এক হফতে 10 দিন সে আমলোগ অলরেডি জিন লোগোঁ কো এভিকশন করনা হ্যায় উনসে নেগোশিয়েট কর রহে থে, জিতনে লোগ রেন্ট মে থে অলরেডি উনহোনে খালি কর দিয়া। প্ৰশাসনে সদৰি কৰা মতে লাহৰীজানৰ এই মাটিখিনিত 181টামান পৰিয়ালে বসতি স্থাপন কৰিছিল, কিন্তু প্ৰশাসনৰ জাননীৰ পিছত অধিকাংশ পৰিয়ালেই তালি টোপোলা বান্ধি সেই স্থান পৰিত্যাগ কৰিছে। আনহাতে এলেকাটোৰ 3টাকৈ দাগ নম্বৰৰ অধীনস্থ মাটি সন্দৰ্ভত গোচৰ বিচাৰাধীন হৈ আছে গুৱাহাটী উচ্চ ন্যায়ালয়ত। বোকাজানৰ পৰা কল্যাণ বৰবৰুৱাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।